নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো মই প্ৰীতি প্ৰিয়দৰ্শিনী মহানগৰ আৰক্ষীৰ জিম্মাত প্ৰবঞ্চক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন তিনি দিনৰ বাবে ট্ৰানজিট ৰিমাণ্ডত দীপাংকৰ বৰ্মন আৰম্ভণ আদালতে ট্ৰানজিট ৰিমাণ্ড দিয়ে দীপাংকৰক মঙলবাৰে দীপাংকৰক লৈ গুৱাহাটীত উপস্থিত হ'ব আৰক্ষীৰ দল পল্টন বজাৰ আৰক্ষী থানাৰ লকআপত ৰখা হ'ব দীপাংকৰক শিলচৰৰ জনঞ্জয় ৰোডত সুৰামত্ব বাহনৰ চালকৰ দৌৰাত্ম প্ৰথমে ৰাজপথৰ কাষৰ দোকানত খুন্দা মাৰে সুৰামত্ব চালকজনে চালকজনে চলাই অহা বাহনখনে তাৰ পিছতে উত্তেজিত ৰাইজে চোঁচালোৱাত পলাবলৈ বাহনখনৰ ভিৰৰে ওপৰে চলাই যায় নিয়াৰ চেষ্টা কৰে কথম্পি প্ৰাণ ৰক্ষা পৰে বহুকেইজন লোকৰ কথম্পি প্ৰাণ ৰক্ষা পৰে বহুকেইজন লোকৰ আৰু দীপাৱলীৰ পূৰ্বে ফটকাৰ বজাৰৰ ভিৰৰ মাজতে এই ভয়ংকৰ ঘটনা উত্তেজিত ৰাইজে ভাঙি চুৰমাৰ কৰে বাহনখন সুৰামত্ব চালকজনকো উত্তম মাধ্যম সোধাই ৰাইজে কিছু সময়ৰ পিছতে শিলচৰ আৰক্ষীৰ এটা দল উপস্থিত হৈ গ্ৰেপ্তাৰ কৰে সুৰামত্ব বাহন চালকজনক গোলাঘাটৰ মৰঙিত 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৈগ্ৰুং দলঙত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত আহত কেইবাজনো লোক দুখন কেঁচা চাহপাত কঢ়িওৱা বলেৰ' পিকআপ বাহন আৰু ট্ৰেইলাৰৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথটোত দীৰ্ঘ সময় ব্যাহত হৈ পৰে যাতায়াত দুৰ্ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীৰ দল পুনৰ চামগুৰিত ৰকিবুল হুছেইনৰ গ' বেক ধনী ৰকিবুল হুছেইন গ' বেক ধনী শালপাৰাত পুত্ৰ তানজিল হুছেইনৰ হৈ প্ৰচাৰ চলাবলৈ গৈছিল ৰকিবুল হুছেইন প্ৰচাৰ অভিযানত একাংশ বিজেপি সমৰ্থক আৰু স্থানীয় ৰাইজে ৰকিবুল গ' বেক ধনী দিয়ে প্ৰতিবাদকাৰী লোকে উভতাই পঠিয়াই ৰকিবুল হুছেইনক সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত তিনি ভাগত বিভক্ত হৈছে শালপাৰা গাঁও পঞ্চায়ত যাৰ বাবে শালপাৰা ৰাইজৰ মাজত হৈছে তীব্ৰ ক্ষোভ উপ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে বৃদ্ধি পাইছে ৰাজনীতিকৰ ব্যস্ততা ইখনৰ পিছত সিখন সভা পাতি প্ৰাৰ্থী আৰু সমৰ্থকে ৰাইজৰ পৰা বিচাৰিছে ভোট চামগুৰি সমষ্টিটো একে পৰিৱেশ সন্ধিয়া কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুছেইনে কনমুৱামাৰীত সম্বোধন কৰে এখন নিৰ্বাচনী সভা ৰাইজক ভোট দি জয়যুক্ত কৰাৰ আহ্বান কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ সভাৰ শেষত কনমুৱামাৰীৰ পৰা সোণাৰী বিলা বালিলৈ উলিয়াই এক বিশাল পদযাত্ৰা পদযাত্ৰাৰ অন্তত সোণাৰী বিলতো অনুষ্ঠিত কৰে এক নিৰ্বাচনী সভা য'ত প্ৰাৰ্থীগৰাকীৰ উপৰি উপস্থিত থাকে কংগ্ৰেছ নেতা ৰিপুণ বৰা ৱাজেদ আলী চৌধুৰী বিধায়ক তৰুণ সুদা অসম সন্মিলন মৰ্চাক কংগ্ৰেছে কৰা বিশ্বাসঘাতকতাক লৈ গৌৰৱ গগৈ ক্ষুৰধাৰ সমালোচনা বিধায়ক অখিল গগৈ গৌৰৱ গগৈ আৰু ভূপেন বৰা মুখ্যমন্ত্ৰীৰ পদক লৈ হোৱা যুঁজৰ বাবে সন্মিলিত মৰ্চা থান বান্ধ হোৱা বুলি মন্তব্য অখিল গগৈ অখিল গগৈৰ মতে গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখা বাবে বিৰোধীৰ একতা ধ্বংস হ'ল কংগ্ৰেছে কৰা এই বিশ্বাসঘাতকতাৰ কোনো ক্ষমা নাই বুলি মন্তব্য কৰে অখিল গগৈ কংগ্ৰেছক ৰাজহুৱাকৈ ক্ষমা খোজাৰ বাবে দাবী জনায় বিহালীৰ প্ৰাৰ্থিত্ব কোনো কাৰণতে প্ৰত্যাহাৰ কৰা নহয় বুলি কয় অখিল গগৈ দলীয় নেতৃত্বৰ বিৰুদ্ধে সৰব কংগ্ৰেছ নেত্ৰী ৰাণী নৰহ আৰু নাম নোলোৱাকৈ ভূপেন বৰাক সমালোচনা ৰাণী নৰহৰ কেৱল ভাগৱত ৰামায়ণ গালি নহ'ব দলৰ বাবে কাম কৰিব লাগিব বুলি কটাক্ষ ৰাণী নৰহৰ ইপিনে ষড়যন্ত্ৰৰ বাবে লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব বঞ্চিত হোৱা বুলি মন্তব্য কৰে ৰাণীয়ে আনকি তেওঁ টিকট বঞ্চিত হোৱাৰ বাবে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেও নাজানে বুলি মন্তব্য কৰে ৰাণী নৰহে শীঘ্ৰে অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক আৰু উপসভাপতি পদৰ নিৰ্বাচন 3 নৱেম্বৰত সভাত যোৰহাটস্থিত কেন্দ্ৰীয় কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰিব লাগিব মনোনয়ন পত্ৰ আৰু 7 নৱেম্বৰত গুৱাহাটীস্থিত কাৰ্যালয়ত দিনৰ 11 বজাৰ পৰা 2 বজাৰ ভিতৰত জমা দিব লাগিব মনোনয়ন পত্ৰ 10 আৰু 11 নৱেম্বৰত মনোনয়ন পত্ৰ পৰীক্ষণ আৰু মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰিব পাৰিব 11 নৱেম্বৰত প্ৰকাশ কৰা হ'ব প্ৰাৰ্থীৰ চূড়ান্ত তালিকা 15 পৰা 20 নৱেম্বৰৰ ভিতৰত জিলা আৰু শাখা কাৰ্যালয়লৈ বেলট পেপাৰ প্ৰেৰণ কৰা হ'ব 21 নৱেম্বৰৰ পৰা জিলা আৰু শাখাসমূহে ভোটদান কৰিব পাৰিব 4 ডিচেম্বৰত শেষ হ'ব ভোটদান পৰ্ব 5 ডিচেম্বৰত নিৰ্বাচনী বিষয়াৰ উপস্থিতিত মেঘদূত ভৱনত ভোট বাকচ সংস্থাপন কৰা হ'ব এইবাৰ ভোটদান কৰিব লগা শাখা আৰু জিলা সংখ্যা 849খন সোমবাৰে এক সংবাদমেলযোগে এই কথা সদৰি কৰে 3জনীয়া নিৰ্বাচনী সমিতি নিপনিৰ বাবে উত্তৰ পূব সীমান্ত ৰেলৱেৰ নতুন সেৱা গুৱাহাটীৰ পৰা ভাৰতৰ বিভিন্ন প্ৰান্তলৈ চলিব 2খন বিশেষ ৰেল যাত্ৰীৰ ভিৰ অধিক হলে বৃদ্ধি হ'ব বিশেষ ৰেলৰ সংখ্যা আজি এক সংবাদমেলযোগে এই কথা সদৰি কৰে গুৱাহাটীৰ অতিৰিক্ত মণ্ডল ৰেলৱে প্ৰবন্ধক আৰু ক্ষেত্ৰীৰ প্ৰবন্ধকে
যাত্রীর ভিড়ৰ প্ৰতি লক্ষ্য ৰাখি ৰেল ষ্টেচনসমূহত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা সাধাৰণ যাত্ৰীৰ লগতে বিশেষভাৱে সক্ষম লোকৰ সহায়ৰ বাবে হস্তম থাকিব ৰেল আৰক্ষী মহানগৰীত উৰণ হেতু নিৰ্মাণৰ নামত বন ধ্বংস যজ্ঞ বন ধ্বংসৰ বিৰুদ্ধে মঙলবাৰে গুৱাহাটীত নাগৰিকৰ বিক্ষোভ কাৰ্যসূচী গছ কটা প্ৰস্তাৱৰ বিৰোধিতাৰে গুৱাহাটীৰ 38 গৰাকী বিশিষ্ট নাগৰিকে উৰণ হেতু নিৰ্মাণৰ নামত দীঘলপুখুৰীৰ পাৰত ঐতিহ্য আৰু সৌন্দৰ্যতা আঘাত হনাৰ অভিযোগ ইতিমধ্যে আৰম্ভ হৈছে ৰিজাৰ্ভ বেংকৰ কাষৰ পৰা নুনমাটিলৈ প্ৰায় 6 মাইল দৈৰ্ঘ্যযোৰা উৰণ সেতুৰ নিৰ্মাণৰ কাম উৰণ সেতুৰ নক্সাৰ পৰিৱৰ্তন ঘটাই তৈবুল্লাহ পথ সামৰি লোৱাৰ পাছত দীঘলী পুখুৰী পাৰৰ ঐতিহ্য আৰু সৌন্দৰ্যলৈ আহিছে তীব্ৰ ভাবুকি দীঘলী পুখুৰীৰ দুয়ো কাষৰ মহম্মদ তৈবুল্লাহ পথ আৰু সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ সন্মুখৰ পথ প্ৰায় 15 ডাল গছ কটাৰ বাবে চিহ্নিত কৰিছে বিভাগীয় কৰ্তৃপক্ষই মহানগৰীৰ নুনমাটিৰ ভৱানীপুৰত ঘটিল এক চুৰিকাণ্ড ৰাজহুৱা পানীৰ বৰিঙৰ সামগ্ৰী চুৰি কৰি হাতে লুটে ধৰা পৰিল চোৰ বৰিঙত ব্যৱহৃত তাম আৰু লোহাৰ সামগ্ৰী চুৰি কৰিছিল চোৰটোৱে চোৰটোক ধৰি স্থানীয় লোকে বিহিলে শাস্তি চোৰটোৰ ডিঙিত একাংশই ওলমাই দিলে চুৰি কৰা সামগ্ৰীসমূহ চোৰটোক উত্তম মাধ্যম সোধাই পিছত গতাই দিয়া হয় নুনমাটি আৰক্ষী অমিয়কান্তি দাসৰ মনোনয়ন প্ৰত্যাহাৰ আৰু সোমবাৰে আয়ুক্ত কাৰ্যালয়ত উপস্থিত হৈ মনোনয়ন প্ৰত্যাহাৰ কৰে অমিয়কান্তি দাসে জয়ন্তমল্ল বৰুৱাৰ আলোচনাত বহিছিল অমিয়কান্তি দাস আৰু মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ সৈতে আলোচনাৰ পাছত দাসৰ সেই সিদ্ধান্ত নিৰ্বাচনী ৰাজনীতিৰ পৰা সাংসদ ফণীভূষণ চৌধুৰীৰ অৱসৰ নিৰ্বাচনত আৰু প্ৰতিদ্বন্দ্বিতা নকৰে ফণীভূষণ চৌধুৰীয়ে বৰ্তমান বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰীৰ এই কথা ইয়াৰ পূৰ্বে বঙাইগাঁৱৰ পৰা একেৰাহে 8 বাৰকৈ বিধায়ক হৈছিল চৌধুৰী উপ নিৰ্বাচনত বঙাইগাঁও সমষ্টিৰ পৰা পত্নীক প্ৰাৰ্থিত্ব দিয়াৰ পাছত অগপৰ মাজত সৃষ্টি হোৱা বিদ্ৰোহৰ পাছতেই এই ঘোষণা ফণীভূষণ চৌধুৰী 1985 চনৰ পৰা একেৰাহে বঙাইগাঁও সমষ্টিৰ বিধায়ক হৈ আছিল ফণীভূষণ চৌধুৰী ইম্ফলৰ এখন মহিলা বিদ্যালয়ৰ সন্মুখত উদ্ধাৰ হৈছে গ্ৰেনেড জি পি উইমেন নামৰ পশ্চিম ইম্ফলৰ কলেজখনৰ সমীপতে উদ্ধাৰ হয় গ্ৰেনেডটো ইম্ফলৰ ৰাজভৱন আৰু মণিপুৰ ৰাইফলছৰ শিবিৰৰ প্ৰায়ভাগতে পেলাই থৈছিল এনেধৰণৰ গ্ৰেনেডটো পশ্চিম ইম্ফলত উদ্ধাৰ হোৱা গ্ৰেনেডটো বিস্ফোৰিত নোহোৱাৰ বাবে কথম্পি ৰক্ষা পৰিল বহু লোক এটা কাগজৰ টোপোলাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল গ্ৰেনেডটো এই সন্দৰ্ভত ইম্ফল আৰক্ষীৰ তদন্ত অব্যাহত এই ঘটনাৰ পাছত জি পি মহিলা কলেজ আৰু সমীপৱৰ্তী অঞ্চলসমূহত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা দেওবাৰে ইম্ফল আৰক্ষীয়ে মণিপুৰৰ নৰকাঞ্জিল অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰিছে থুংগাম নাওবা মেইটেই আৰু হুইদ্ৰম প্ৰভাস সিং নামৰ উগ্ৰপন্থী সদস্য দুজনক উগ্ৰপন্থী সদস্য দুজনৰ পৰা জব্দ কৰিছে এখন চাৰিচকীয়া বাহন আৰু 5টা মোবাইল ফোন ধৃত উগ্ৰপন্থী সদস্য দুজন দহন দাবীৰ সৈতে ঘটনাত জড়িত আছিল একে নিশাই বিষ্ণুপুৰ জিলাৰ পৰা জয়নাম অমৰ সিং নামৰ আন এজন লোককো গ্ৰেপ্তাৰ কৰিছিল ইম্ফল আৰক্ষীয়ে গুৱাহাটীত গ্ৰেপ্তাৰ এডিআৰী পৰীক্ষাৰ্থী নুনমাটি আৰক্ষীৰ জালত ছব্বিৰ হুছেইন নামৰ এজন পৰীক্ষাৰ্থী নুনমাটিৰ এছ আৰ একাডেমী পৰীক্ষা কেন্দ্ৰৰ পৰা গ্ৰেপ্তাৰ পৰীক্ষাৰ্থীজনক পৰীক্ষা কেন্দ্ৰলৈ মোবাইল নিয়াৰ অভিযোগ পৰীক্ষাৰ্থীজনৰ বিৰুদ্ধে অস্ত্ৰসহ 3 গড় চিকাৰী দলগাঁও আৰক্ষীৰ জালত এক গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই দলগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আব্দুল আলী আজগাৰ আলী আৰু আলী হুছেইন নামৰ 3 গড় চিকাৰীক ধৃত তিনিওৰে ঘৰ কছাৰী ভেটিপাত গাঁৱত কামপুৰৰ লুটুমাৰীত বীৰ লাচিত সেনাৰ সহযোগত চোৰাং গৰু গাড়ীৰ জব্দ দেওবাৰে নিশা দুখনকৈ গৰু গাড়ী জব্দ কৰাৰ লগতে আটক কৰে দুজন চালকক জব্দকৃত বাহন দুখনত প্ৰায় 17টা গৰু থকাৰ সন্দেহ স্থানীয় লোকৰ ডিফুৰ খেৰণীত পত্নীক ধন দাবী কৰি বিতৰ্কত স্বামী কাৰ্বি আংলঙৰ খেৰণীত মাইলোৰ সুশীল সিং নামৰ এগৰাকী শিক্ষকে বিগত কেইবাবছৰ ধৰি ধন দাবী কৰি আহিছে পত্নীক মাইবুল বিহাৰী বস্তিৰ সুনীল সিঙে শাৰীৰিক মানসিক অত্যাচাৰ কৰি আহিছিল পত্নীক ইতিমধ্যে পত্নীয়ে স্বামী সুনীল সিঙৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে মাইনুল আৰক্ষী চকীত কিন্তু ৰহস্যজনক কাৰণত মাইনুল আৰক্ষীয়ে গোচৰটো পঞ্জীয়ন কৰা নাই আজিলৈকে মাইলো আৰক্ষীয়ে সুশীলৰ পৰা বৃহৎ ধনৰ বিনিময়ত গোচৰটো পঞ্জীয়ন নাই কৰা বুলি অভিযোগ উত্থাপন হৈছে
ধুবুরীর গোলকগঞ্জত এজন বিদেশী নাগরিকক আটক। আটকাধীন লোকজনের নাম ইমদাদুল হক। ধৃত লোকজনের ঘর বাংলাদেশের ময়মনসিং জেলার ফুলবেড়িয়া থানাত। থানার অন্তর্গত 10 নং কালাদহ ইউনিয়নের বিদ্যানন্দ গাঁত ইমদাদুল হক নামৰ বাংলাদেশী নাগৰিকজন 3 মাহৰ পূৰ্বে মেঘালয় সংলগ্ন ভাৰত বাংলাদেশ সীমান্তেৰে ভাৰতত প্ৰৱেশ কৰি গুৱাহাটীলৈ আহিছিল আৰু দেওবাৰে ফকিৰগ্ৰাম ৰেল ষ্টেচনৰ পৰা ট্ৰেইনেৰে গোলকগঞ্জ ৰেল ষ্টেচনত গোলকগঞ্জ আৰক্ষীয়ে আটক কৰে বাংলাদেশী নাগৰিকজনক। গুৱাহাটীত পুনৰ আৰক্ষী জিম্মাৰ পৰাই পলাল অভিযুক্ত। এইবাৰ দিশপুৰ আৰক্ষীৰ থানাৰ পৰা পলাল গভাই চোৰ। অন কেমেৰা পলাই যোৱা চোৰক খেদি খেদি ধৰিলে আৰক্ষীয়ে। থানার পৰা পলায়ন করা বাবলু রাভাক পুনের করায়ত্ত করে আরক্ষী। চৰাইদেউ জেলার লাকুয়াত চাঞ্চল্যকর হত্যাকাণ্ড। হত্যার সন্দেহত দীপক বৰা নামৰ এজন মৃত ব্যক্তির মৃতদেহ কবর খান্দি উলিবাই মরণোত্তর পরীক্ষার বাবে প্রেরণ করে রাইজে দীপক বৰাক হত্যা করা বলে সন্দেহ প্রকাশ করেছে। চৰাইদেউ জেলার ভাজনী পথারর দীপক বৰা 18 অক্টোবরের নিশা রহস্যজনকভাবে মৃত্যু হয়েছিল। দীপক বৰা মৃতদেহ সমাধি দিয়ার পাছত তেওঁ পত্নীর বিপরীত ভাষ্য শুনি রাইজর মাজত সন্দেহ উপজে আর আরক্ষীক জানাই রাইজর অভিযোগের ভিত্তিতে আরক্ষীয়ে কবর খানি মৃতদেহ মরণোত্তর পরীক্ষার প্রেরণ করে। উত্তর গুয়াহাটির তীর্থস্থান দর্শন করবলে আহি সন্ধানহীন এগারী মহিলা 24 অক্টোবরের পরাই সন্ধানহীন হয়ে আছে। জুড়ি দাস নামৰ মহিলাগৰাকী উবেৰ ভাড়া কৰি 6 মাইল ৰাধানগৰ পেলেচিয়াত ৰেপাৰ্টমেণ্টৰ পৰা অকলে উত্তৰ গুৱাহাটীলৈ আহিছিল মহিলাগৰাকী। নিৰুদিষ্ট মহিলাগৰাকীৰ ব্যৱহাৰ কৰা মোবাইলটো অশ্লকান্ত দেৱালয় বিষ্ণুপদৰ সমীপত উদ্ধাৰ হৈছে। এতিয়া জুড়ি দাসৰ সন্ধানত উত্তৰ গুৱাহাটীত উপস্থিত হৈছে পৰিয়ালৰ লোক। স্বামী ডক্টৰ বিজয় পাল দাস কৰ্মৰত তেজপুৰ চিকিৎসালয়ত। পৰ্বত ঝোৰাৰ কুচাৰকাটি গাঁৱত ভয়ংকৰ ঘটনা। ছদ্মবেশী কবিৰাজে মনোৰঞ্জন ৰায় নামৰ লোকজনৰ ঘৰৰ পৰিয়ালক নিচাযুক্ত ঔষধ খুৱাই লুটি নিলে কেইবা লাখ টকাৰ সম্পত্তি। পেৰেলাইছিছ হৈ অসুস্থ হোৱা লোকক চিকিৎসা কৰাৰ নামত দুজন ভণ্ড বেজে সংঘটিত কৰে এই ঘটনা। কমলপুৰত উৎকোচ লৈ ধৰা পৰিল চৰকাৰী কৰ্মচাৰী। কমলপুৰ ৰাজচক্ৰৰ উচ্চ বৰ্গৰ সহায়কক গ্ৰেপ্তাৰ। দুৰ্নীতি নিবাৰকৰ জালত হীৰেণ চৌধুৰী। নাম জাৰি কৰাৰ নামত লৈছিল 3000 টকা। উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে কৰ্মচাৰীজনক। বাইহাটা চাৰিআলিত হুকাওহ ঘটনা। এখন দ্ৰুতবেগী বাহনৰ খুন্দাত এগৰাকী যুৱতীৰ চিঙিল ভৰি। লুজ গাঁৱৰ মৌচুমী মালাকাৰৰ নামৰ যুৱতীগৰাকীৰ নিজ কৰ্মস্থলীতে কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আহি বাঢ়ি থকা সময়তে এই দুৰ্ঘটনা সংঘটিত হয়। শিৱসাগৰ চহৰত অঘটন। এটা নিৰ্মীয়মান 3 মহলীয়া অট্টালিকাৰ পৰা গধুৰ এলুমিনিয়ামৰ সামগ্ৰী বিদ্যুৎ পৰিবাহী তাঁৰত পৰাৰ পিছত 20খনৰো অধিক ব্যৱসায়ী প্ৰতিষ্ঠানৰ বহু ইলেক্ট্ৰনিক সামগ্ৰী নষ্ট হয়। এই ঘটনাৰ পিছত ক্ষতিগ্ৰস্ত ব্যৱসায়ীসকলৰ তীব্ৰ ক্ষোভ প্ৰকাশ। মেঘালয়ৰ ৰূপগ্ৰামৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা। শিৱগ্ৰেলৈ যোৱা ট্ৰাই জংচনৰ সমীপত গুয়ে গ্ৰেড এখন মাৰুতি বাহন দুৰ্ঘটনাগ্ৰস্ত হয়। দুৰ্ঘটনাত বাহনখনৰ ভিতৰৰ পৰাই এজন আৰক্ষী কনিষ্টবল আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা অৱস্থাত উদ্ধাৰ হৈছে। জামুগুৰি হাতৰ টুপিয়াত নৈশ ফুটবল প্ৰতিযোগিতাত অঘটন। দেওবাৰে সন্ধিয়া 6 বজাৰ পৰাই অনুষ্ঠিত হ'ব লগা ফুটবল খেলখন সময়মতে অনুষ্ঠিত নোহোৱাত দীৰ্ঘ সময়লৈকে অপেক্ষা কৰি থকা একাংশ উদণ্ড দৰ্শক আৰু ৰাইজে ভাঙি তহিলং কৰিলে। চিৰাঙৰ দংশিয়া পাৰাত অঘটন। হাতী খেদিবলৈ সংযোগ কৰা বৈদ্যুতিক তাঁৰত লাগি বিদ্যুৎস্পৃত হৈ এজন লোকৰ মৃত্যু। মৃত লোকজন 1নং দংশিয়া পাৰা ফুলবৰ আলিৰ আৰু স্থানীয় মনুৰাই নামৰ খেতিয়কে নিজৰ কল খেতিত হাতী খেদিবলৈ বিদ্যুৎ সংযোগ কৰিছিল। মৰাণত ট্ৰাকৰ ওপৰত থকা অৱস্থাতে বিদ্যুৎস্পৃত হৈ এজনৰ মৃত্যু। মৃত লোকজন ট্ৰাকখনৰ চালক তথা স্বত্বাধিকাৰী মুৰ্শিদাবাদৰ ৰফিকুল ইছলাম। ট্ৰাকখনত অনা প্ৰায় পাইপৰ ওপৰত থকা বিদ্যুতৰ তাঁৰত লাগি মৃত্যু হয় লোকজনৰ। ধেমাজিত চুতীয়া জনগোষ্ঠীৰ বিশাল গণসমাৱেশ। চুতীয়া জাতিক জনজাতিৰ মৰ্যাদা প্ৰদান আৰু স্বায়ত্ত শাসন প্ৰদানৰ বাদাবিত সোমবাৰে ধেমাজিৰ টেলিজানত বিশাল গণসমাৱেশ অনুষ্ঠিত কৰা হয়। এই গণসমাৱেশত কেইবা সহস্ৰাধিক লোকৰ অংশগ্ৰহণ। সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ প্ৰতিবাদ আৰু অনুসূচিত জাতি অৰ্থনৈতিক সামাজিক আৰু ৰাজনৈতিক অধিকাৰৰ সুৰক্ষাৰ স্বাৰ্থত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ। অনুসূচিত জাতিৰ অহা 140 কোটি টকাৰ কেলেংকাৰীৰ তদন্তৰ দাবী।
শিক্ষক কর্মচারী সমস্যা সমাধান নকরাক প্রধান শিক্ষক সহ আট গৰাকী শিক্ষকক নিযুক্তি দিয়াক লৈ অসন্তুষ্ট শিক্ষক সকলে করলে ধর্মঘট। সোনারীর সাফ্রাই বাগিচাত আদর্শ উচ্চ ইংরাজি বিদ্যালয়ের শিক্ষক কর্মচারী সকলের অনির্দিষ্টকালীন ধর্মঘট সাব্যস্ত। গোলাঘাটত ড্রাগস দাহন কার্যসূচী। গোলাঘাট জেলাখনের বিভিন্ন অঞ্চলের পৰা প্রায় 4,53,29,83,000 টকার হিরোইন দাহ করে গোলাঘাট আরক্ষী আর অধীক্ষক রজেন সিংয়ে। প্রতিমাহে গোলাঘাটের বগরীজেঙত আরক্ষী নিবেশ খেলপথারত ড্রাগস দাহন করা হয়। মহানগরীর চিড়িয়াখানা পথর শিব মন্দির চুরিকাণ্ড। দুটা দান পাত্র ভাঙি চুরে লৈ গল ধন, প্রায় 20,000 টকা লৈ যোৱা বুলি সন্দেহ মন্দির কর্তৃপক্ষের। পূর্বেও বহুবার চুরি হয়েছে মন্দিরটোত। ঘটনা সন্দর্ভত আরক্ষী তদন্ত অব্যাহত রাখিছে। শিবসাগর জেলার নাজিরার মেকিপুরত স্মার্ট মিটারের বিরুদ্ধে সহস্রাধিক লোকের শ্রমিকর প্রতিবাদ। অসম চাহ মজুর সংঘর উদ্যোগত নাজিরা মহকুমার 32খনক চাহ বাগিচাত স্মার্ট মিটারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে চাহ শ্রমিক সকলে। এখন আগশারীর কৃষি ফার্মর শ্মশান যাত্রা। লাভদায়ক ফার্মখনের ভূমি বিক্রির ষড়যন্ত্র। উত্তর গুয়াহাটির বাকার বরিয়াজান ক্রেফি ফার্ম ধ্বংসত নামিছে ফার্মর বিষয়ববিয়া আর দালালে। ফার্মর একাংশ কৃষকক অন্ধকারত রাখিছে 200 বিঘা ভূমি বিক্রি চক্রান্ত একাংশ দালালর। বাক্সাক ভেকু ভাওনত পরিণত হয়েছে রাষ্ট্রীয় স্বাস্থ্য মিশন। নির্মাণের 5 বছর পাছতো মুকলি নহল উপস্বাস্থ্য কেন্দ্র, যার ফলত উপস্বাস্থ্য কেন্দ্রটি এতিয়া হাবি জঙ্গলে আবরি ধরেছে, ভূত বাংলাত পরিণত হয়েছে। কলিয়াবরত অব্যাহত ঢেকিয়াপতিয়া বাঘর সন্ত্রাস। বিগত এসপ্তাহে কলিয়াবর হাতিমুরাত অব্যাহত বাঘর আতঙ্ক। শুকুরবারে এটা গরু নিধন করার পিছত দেওবারে পুনের এটা ছাগলী নিধন করে বাঘে। দেওবারে দিন দুপুরতে দুটাক বাঘ প্রত্যক্ষ করে স্থানীয় লোকে। কলিয়াবরৰ হাতিমুৰা দুটাক ঢেকিয়াপতিয়া বাঘৰ বিচৰণত আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে হাতিমুৰাবাসী ৰাইজৰ। বিগত দুমাহ ধৰি অঞ্চলটোত বাঘে ভক্ষণ কৰিলে 15টাৰো অধিক পশুধন। হাতিমুৰা অঞ্চলটোত বাঘৰ বিচৰণৰ বাবে নিজৰ সন্তানক বিদ্যালয়লৈ পঠিয়াবলৈ ভয় কৰিছে অভিভাৱকসকলে। শীঘ্ৰে বাঘক বন্দী কৰি অঞ্চলটোৰ ৰাইজক বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ চৰকাৰ, প্ৰশাসন তথা বন বিভাগক আহ্বান জনাইছে স্থানীয় ৰাইজে। হাজুর হয়গ্রীব মাধব মন্দিরত বান্দরের উপদ্রব বৃদ্ধি আর বান্দরের আক্রমণত আঘাতপ্রাপ্ত মাধব মন্দির দলই শিব প্রসাদ শর্মা। কেবল মন্দিরের দলই নহয়, বান্দরের আক্রমণত ক্ষতিগ্রস্ত হয়েছে কেবাগী তীর্থযাত্রীও। বৃক্ক রোগত আক্রান্ত জিয়রীর চিকিৎসার সহায় বিচারি মুখ্যমন্ত্রী তথা রাইজলৈ কাতর আহ্বান এগারী অবসরপ্রাপ্ত প্রধান শিক্ষকর। জেলাখনের বাগানপাড়া রাজহচক্রর অন্তর্গত রৌমারী গাঁর ঘনশ্যাম দাসর একমাত্র জিয়রী নমিতা দাস বিগত 6 মাস ধরে বৃক্ক রোগত আক্রান্ত হয়ে চিকিৎসাধীন হয়ে আছে। দেশি বিদেশি পর্যটকের ভরি পড়েছে এটা মানাহ রাষ্ট্রীয় উদ্যান। 27 সেপ্টেম্বর পর্যটকের বাবে রাষ্ট্রীয় উদ্যানখনের প্রবেশ দ্বার মুক্তি হওয়ার পাছতেই রাষ্ট্রীয় উদ্যানখনলৈ দেশি বিদেশি পর্যটকের ভিড় বাড়িছে। কাজিরঙার কহরা বনাঞ্চলত বরুণ টিকার এক দৃশ্যই আমোদ দিলে দেশি বিদেশি পর্যটকক। বরুণ টিকার পর্যটক পথর কাষতে নদী পানি খাবলে আহা বন্য হস্তির মনোমোহা দৃশ্য উপভোগ করলে পর্যটক সকলে। নগাঁর কচুয়াত বন্য হস্তির উপদ্রব। দৈনিক কচুয়া পণ্ডিতঘাট বাসগৃহ আর খেতিপথারত উপদ্রব চলায় বন্য হস্তির জাকে। হাতি খেদিবলৈ উজাগরি নিশা কটাইছে অঞ্চলটোৰ রাইজে। গুৱাহাটী মহানগরীর পার্শ্ববর্তী রাণী প্রকাণ্ড অজগর উদ্ধার। সোমবারে পুৱতি নিশা রাণী বনাঞ্চলত কার্যালয়ের সমীপর নতুন বাতাবরী গাঁর এঘর পরিয়ালর হাঁহ ভক্ষণ করে থাকা অবস্থাত অজগর এডাল উদ্ধার করেছে স্থানীয় লোকে। পর্যটকের পুনর্বার মুক্তি হল নামেরি রাষ্ট্রীয় উদ্যান আর বৈঘ্য প্রকল্প। 30 অক্টোবর পর্যটকের মুক্তি করা হব নামেরি রাষ্ট্রীয় উদ্যানখন। পর্যটকের সাজু করে তোলা হয়েছে জিপ সাফারি। কামপুরত কপিলী নদীর বুকত জাহ গল কেবা শোটি টকিয়া মাথাউরি। কেবা কোটি টকার ব্যয়ে জিও বেগে নির্মাণ করা হয়েছিল কামপুর বুড়াপতিয়া গাঁর এক ভলভলিয়া গাঁলকে মাথাউরি। কিন্তু নির্মাণের ছমাস নৌহতে কপিলী নদীর পারত জাহ গৈছে খহনিয়াত কোটি টকিয়া মাথাউরি। মতক জনগোষ্ঠীয় সংগঠন মতক যুবছাত্র সম্মিলনের 84নং প্রতিষ্ঠা দিবস সুদীর্ঘ বছরের পরাই আজি পর্যন্ত কোনো এখন সরকারে
পূৰণ নকৰিলে জনগোষ্ঠীয় সংগঠনটোৰ দাবী, যাৰ বাবে সোমবাৰে প্ৰতিষ্ঠা দিৱসত পুনৰ জনজাতিকৰণৰ দাবী সাব্যস্ত কৰে সংগঠনটোৱে। দবকা হাজী আনফিৰ আলী কলেজত অনুষ্ঠিত হয় ইণ্ডাকশ্যন প্ৰগ্ৰেম এণ্ড মাল্টিকালচাৰেল শ্ব'। এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে কৃষ্ণকান্ত সন্দিকৈ, মুক্ত বিশ্ববিদ্যালয়ৰ ৰাজ্যিক উপাচাৰ্য ৰাজেন্দ্ৰ প্ৰসাদ দাসৰ লগতে উপস্থিত থাকে নিউজ এইটিনৰ ছিনিয়ৰ সাংবাদিক মৌচুমী শৰ্মা বৰুৱা। শিমলুগুৰিৰ কেন্দুগুৰিৰ টাই ভাষাৰ বিদ্যালয় আৰু সাংস্কৃতিক কেন্দ্ৰৰ শুভ উদ্বোধন। দেওবাৰে শিৱসাগৰৰ নাজিৰাৰ শিমলুগুৰিৰ কেন্দুগুৰিত অৱস্থিত কেন্দুগুৰি উচ্চ মাধ্যমিক বিদ্যালয়ৰ টাই ভাষা বিদ্যালয়ৰ শুভাৰম্ভ কৰে ডাঃ হিমন্ত গগৈয়ে। গৃহমন্ত্ৰী প্ৰতিষ্ঠান আনন্দ ৰামৰ সপ্তম বাৰ্ষিক অনুষ্ঠানৰ আয়োজন। ছয় মাইলত অনুষ্ঠিত এই বৰ্ষপূৰ্তি অনুষ্ঠানৰ লগত সংগতি ৰাখি বিশেষ আনন্দ ৰাম বঁটা প্ৰদান কৰা হয় বিশিষ্ট অভিনেতা তথা প্ৰযোজক প্ৰাঞ্জল শইকীয়াক। জাগীৰোডত উন্মোচন হল শিল্পী দীপেন বৰুৱা গীত আৰু আত্মজীৱনী ভিত্তিক সংকলন কি নাম দি মাতিম শীৰ্ষক গ্ৰন্থ। লেখক পৰাগ তামুলীৰ প্ৰচেষ্টাত দীপেন বৰুৱাৰ চিৰসেউজ গীতসমূহ একত্ৰিত কৰি সম্পাদনা কৰিলে গ্ৰন্থখন। পানী খাইটিত অসম নাওন্তন বিশ্ববিদ্যালয়ৰ এজন ছাত্ৰৰ আকস্মিক মৃত্যু। জিম্বাবুৱেৰ লাভ মাৰ মুছনি নামৰ ছাত্ৰজন অসম নাওন্তন বিশ্ববিদ্যালয়ৰ স্নাতকৰ প্ৰথম ষান্মাসিকৰ অধ্যয়ন কৰিছিল আৰু আজমা ৰোগত আক্ৰান্ত হৈ জিম্বাবুৱেৰ ছাত্ৰজনৰ মৃত্যু ঘটিছে বুলি সন্দেহ। গুৱাহাটী প্ৰেছ ক্লাবত নেচাৰ্ছ বেকনৰ সংবাদ মেল। 1 নৱেম্বৰৰ পৰা 15 নৱেম্বৰলৈ মহৰ্ষি বাল্মীকি চৰাই সংৰক্ষণ পক্ষ উদযাপন কৰা হ'ব আৰু বনৰীয়া চৰাই সংৰক্ষণ কৰিবলৈ এই পদক্ষেপ গ্ৰহণ কৰা হৈছে সংস্থাটোৱে। কলিয়াবৰৰ বজাৰত বয় বস্তুৰ চৰা দামত ত্ৰাহি মধুসূদন শিবিৰৰ সুধাৰিব লগা হৈছে আৰু সৰ্বসাধাৰণ ৰাইজে আলু পিঁয়াজ নহৰুৰ পৰা ধৰি অন্যান্য শাক পাচলিৰ নিয়ন্ত্ৰণহীন মূল্য বৃদ্ধিয়ে জলাকলা খুৱাইছে গ্ৰাহকক। টি এম চিত যোগদান দুলু আহমেদৰ। কলকাতা টি এম চিত যোগদান কৰে প্ৰাক্তন কংগ্ৰেছী অজাপাৰ নেতা দুলু আহমেদে। যোগদান কাৰ্যসূচীত উপস্থিত থাকে দলটোৰ শীৰ্ষ নেতৃত্ব। গ্ৰেপ্তাৰৰ পিছত গোৱাত দীপাংকৰ বৰ্মনে থকা কোঠাত আৰক্ষীৰ অভিযান চলাইছে আৰু তাত জব্দ কৰে বহু পৰিমাণৰ ধন। দীপাংকৰৰ কোঠাত 27 লাখ টকাৰ লগতে সোণৰ গহনা জব্দ কৰা হৈছে। এটা বেগত ৰাখিছিল বৃহৎ পৰিমাণৰ ধন, 500 টকীয়া নোটৰ কেইবাটাও বান্দিলৰ লগতে সোণৰ গহনা উদ্ধাৰ। গোৱাৰ থানাৰ লকআপৰ ভিতৰত মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন, আন দুই অপৰাধীৰ সৈতে দীপাংকৰ বৰ্মনে কথা বতৰা পাতি থকাৰ দৃশ্য কেমেৰাত বন্দী আৰু সোমবাৰে গোৱা আদালতত আৰক্ষীয়ে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক হাজিৰ কৰাই গুৱাহাটীলৈ অনাৰ সম্ভাৱনা। পূৰ্বে গোৱাত মহানগৰ আৰক্ষীৰ যাওঁতে এজন ব্যক্তিক দায়িত্ব দিছিল দীপাংকৰৰ সকলো তথ্য যোগান ধৰিবলৈ। সেই ব্যক্তিজনক লগ ধৰিবলৈ আহোঁতে দেওবাৰে বিয়লি মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীপাংকৰক। গোৱাত 4-5 দিনৰ মূৰে মূৰে দীপাংকৰে সলনি কৰিছিল হোটেল ৰিজৰ্ট। দীপাংকৰৰ সৈতে উদ্ধাৰ হোৱা বৃহৎ ধনৰ উৎস আছিল হাৱালা আৰু গোৱাত হাৱালাৰ জৰিয়তে ধন গোটাইছিল দীপাংকৰ বৰ্মনে। আত্মগোপনৰ সময়ত নগদ ধনেৰে কৰিছিল সকলো খৰচ, ডিজিটেল মাধ্যমেৰে সৰবৰাহ কৰিছিল কৰা নাছিল ধন আৰু দেওবাৰে গ্ৰেপ্তাৰ হোৱা সময়ত ফায়াৰফ্লাই নামৰ এখন হোম ষ্টেত আছিল দীপাংকৰ বৰ্মন। নিউজ এইটিনৰ হাতত পৰিছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ চিচিটিভি ভিজুৱেল। পিঠিত বেগ লৈ যোৱা অৱস্থাত চিচিটিভিত বন্দী হ'ল দীপাংকৰ বৰ্মনৰ দৃশ্য। গোৱাত ফায়াৰ ফ্লাই নামৰ এটা হোম ষ্টেত আছিল দীপাংকৰ বৰ্মন। পলায়নৰ পিছতো দীপাংকৰৰ সৈতে যোগাযোগত আছিল প্ৰেয়সীৰ পৰিয়াল। মহাপ্ৰবঞ্চক দীপাংকৰৰ প্ৰেয়সী মনালিছাৰ ভগ্নী অঞ্জলি দাসে হাৱালাৰ জৰিয়তে দীপাংকৰলৈ পঠিয়াইছিল ধন। 22 আগষ্টত দীপাংকৰৰ হাতত পৰিছিল হাৱালাৰ জৰিয়তে পঠোৱা ধন। 18 আগষ্টৰ নিশাই গুৱাহাটীৰ পৰা অন্তৰ্ধান হৈছিল দীপাংকৰ। গুৱাহাটীৰ পৰা বিমানযোগে মুম্বাইলৈ গৈছিল দীপাংকৰ বৰ্মন। মুম্বাইৰ পৰা বাহনেৰে গোৱালৈ গৈছিল মহাপ্ৰবঞ্চকটোৱে আৰু সম্প্ৰতি গ্ৰেপ্তাৰ হৈ কেন্দ্ৰীয় কাৰাগাৰত আহিছে দীপাংকৰৰ প্ৰেয়সী মনালিছা। অকল অসমতেই নহয়, অসমকে ধৰি 6খন ৰাজ্যত মোষ্ট ৱান্টেড আছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন। অসম, তেলেংগানা, হাৰিয়ানা, নাগালেণ্ড, কৰ্ণাটক আৰু ছিকিমত দীপাংকৰৰ বিৰুদ্ধে 7 অধিক গোচৰ ৰুজু। হায়দৰাবাদৰ বহু বিনিয়োগকাৰীৰ পৰাই কেইবাশ কোটি টকা আচলতে আত্মসাত কৰিছিল আৰু ইতিমধ্যে তেলেংগানা প্ৰেক্টিকচন অফ ডিপাৰ্টমেণ্টছ অফ ফাইনেন্সিয়েল ইনষ্টেবিলিটেন এক্টৰ অধীনত তদন্ত আৰম্ভ কৰিছে তেলেংগানা আৰক্ষীয়ে। প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন পত্ৰত লুকুৱাইছে সম্পত্তিৰ তথ্য। মনোনয়ন পত্ৰত উল্লেখ কৰা নাই স্বামী ৰবাৰ্ট ভদ্ৰাৰ সম্পত্তিৰ তথ্য। ৱাইনাডৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ তুলি মনোনয়ন বাতিল কৰাৰ দাবী কৰিছে কেৰালা বিজেপিয়ে।
কেরালা কংগ্রেসের সাধারণ সম্পাদক এম টি রামেশ্বরের দাবি এজেএল কোম্পানিত থাকা প্রিয়ঙ্কা গান্ধীর শেয়ারর তথ্য কংগ্রেস প্রার্থীগুলোর মনোনয়ন পত্রত উল্লেখ করা নাই। মনোনয়ন পত্রত ন্যাশনাল হেরাল্ড গোচর সম্পর্কীয় সবিশেষ তথ্য উল্লেখ নাই। একেদরে প্রিয়ঙ্কার স্বামী রবার্ট ভাদ্রার আন দেশত থাকা সম্পত্তির তথ্য প্রিয়ঙ্কায় মনোনয়ন পত্রত উল্লেখ করা নাই। মনোনয়ন পত্রত থাকা তথ্য লুকুয়ার অভিযোগত বিজেপি নেতাগুলিয়ে প্রিয়ঙ্কা গান্ধীর মনোনয়ন বাতিল করবলৈ নির্বাচন আয়োগক দাবি জানাইছে। আর তার বাতরের বিদায় লৈছো, নমস্কার।